আজিৰ দিনত বিপিএফে বিজেপি বিপিএফ তেওঁলোকে সন্মুখত যিখিনি কৰি আছে মুখা এখন পিন্ধি সেইখিনি আমি সত্যবদ্ধ বুলি ভাবি লাভ নাই। তেওঁলোকে ষ্ট্ৰেটেজিত গৈ আছে। যদি কালি দেখে যে বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া চন্দ্ৰমোহন ডাঙৰীয়াৰ বিপিএফত থাকিলে বৰঞ্চ বিজেপিৰ ক্ষতি আছে, তেতিয়াহ'লে বিজেপিত লৈ যাব। আৰু যদি দেখে নহয় তাহলে বিপিএফতে থাকি বিজেপিৰ পলিচিটো কাৰ্যকৰী কৰি আছে, তেতিয়া বিজেপিত থাকিব। সেইকাৰণে কৈছোঁ এতিয়া এ বি পি এল বিজেপি বিপিএফ এটা মুদ্ৰা, এপিটি এপিটি এটাই মুদ্ৰা, কিন্তু হয়তো চাইডটো বেলেগ বেলেগ। গতিকে মই আকৌ ইয়াত আৰু বেলেগ কমেণ্ট কৰাৰ কোনো দৰকাৰ নাই। প্ৰমোদবোৰে কাৰ কাম কৰি আছে বুলি চাওক, মই সেইদিনাই কৈছোঁ যে প্ৰমোদবোৰ সকলোৱে জানে এতিয়া বিজেপি এডপ্টেড চাউণ্ড। আৰু প্ৰমোদবোৰৰ প্ৰতি আমাৰ সেইকাৰণে কৈছোঁ, আমাৰ তেওঁৰ শুভেচ্ছা আছে, তেওঁৰ খেলিবাৰ আছে, তেওঁ নেতা হওক হেৰি হওক, আমি সেইটো বিচাৰোঁ। কিন্তু আজি বিজেপি তেওঁক যিধৰণে ঢাল হিচাপে ব্যৱহাৰ কৰি বা তেওঁক লৈ বিজেপি খুবেই আশাবাদী যে প্ৰমোদ বৰুণ যদি ইয়াত চিট বনাব পাৰে তেওঁলোকৰ সমস্ত বিজেপিৰ এজেণ্ডা কাৰ্যকৰী হ'ব। গতিকে এই আশাত তেওঁলোকে সেইখিনি সহায় সহযোগিতা কৰি আছে। আৰু প্ৰমোদ ডাঙৰীয়াও জানে যে আজিৰ দিনত কোন দৃশ্যত যদি কোনোবা গঠবাদন নাথাকে বা কাৰোবাৰ যদি সহায় নাথাকে, পেকিং নাথাকে, তেতিয়া যে একো কৰিব নাই সেই কথা তেওঁ ভালকৈ বুজি পায়। সেইকাৰণে হয়তো তেওঁ মজবুৰী বড়ো ৰাইজৰ আৱেগক লৈ বা বড়ো ৰাইজৰ ভৱিষ্যতৰ স্বাৰ্থত তেওঁ হয়তো এনেকুৱা এটা লাইন বাছি লৈছে। কাৰণ বিদেশীত আমি ইয়াত অহাৰ পিছত বড়োবোৰ ৰাজনীতি প্ৰায় শেষ হোৱাৰ পৰ্যায়ে, হয়তো পিছৰ পিছত বড়োবোৰ ৰাজনীতি তেওঁলোকৰ কাৰণে শেষ হৈ যাব। সেইকাৰণে তেওঁলোকে আধাৰ ৰাজনীতি লোৱাৰ কাৰণে তেওঁলোকে আগবাঢ়ি গৈছে। ছাৰ, কিয় বিশ্বজিৎ দৈমাৰী, চন্দন ব্ৰহ্ম, হৰিহন দৈমাৰীৰ কথা ওলোৱা হৈছে তেওঁলোকে বিজেপিত যোগদান কৰিব, কিয় ওলাই দিছে, ওলাইছে আচলতে কথাটো? চাওক, তেওঁলোক যে বিজেপিৰ ভিতৰতে বিজেপিয়ে কাম কৰিছে এই কথাটো অলৰেডি অপেন চিক্ৰেট নিচিনা হৈ গৈছে, যাৰ কাৰণে এইখিনি কোৱাৰ কাৰণে বাধ্য হৈছে। গতিকে দেখে যদি তেওঁলোকে, মই এইকাৰণে কৈছোঁ, তেওঁলোকে যদি বিপিএফত থাকিয়ে বিজেপিৰ হৈ কাম কৰিলে সুবিধা আছে, তেওঁলোকে কৰিব। আৰু যদি দেখে যে নহয় তেওঁলোক বিপিএফৰ পৰা উলিয়াই অনাৰ প্ৰয়োজন আছে, ডাইৰেক্ট বিজেপিৰ হৈ কাম কৰিলে সুবিধা আছে, তেতিয়াহ'লে তেওঁলোকে সেইটো কাম কৰিব। সেইটো সময় পৰিস্থিতি তাৰ পলিচিৰ ওপৰত নিৰ্ভৰ কৰি এইটো সিদ্ধান্ত হ'ব।